ডুবিল নবখৰণীয়ৰ ৰাজনৈতিক ভৱিষ্যত কুকৰাঝাৰত ফুল ষ্টপ নবখৰণীয়ৰ সাংসদ কেৰিয়াৰ আদালতৰ চূড়ান্ত ৰায়দানত স্থবিৰ নবখৰণীয়ৰ দিল্লী যাত্ৰা প্ৰচণ্ড মোদীৰ ঢৌক তছনছ কৰি দুবাৰকৈ পাঁচ নং কুকৰাঝাৰ লোকসভা সমষ্টি দখল কৰা এইগৰাকী সাংসদ নবখৰণীয়ৰ ৰাজনৈতিক কেৰিয়াৰত লাগিল ডাঙৰ দাগ বড়ো কছাৰী মূলৰ নহয় সাংসদ নবখৰণীয়া বিগত পাঁচ বছৰ ধৰি গুৱাহাটী উচ্চ ন্যায়ালয়ত চলি থকা এই গোচৰৰ শুনানিৰ হ'ল বৃহৎ ৰায়দান নবখৰণীয়াৰ অনুসূচিত জনজাতিৰ প্ৰমাণ পত্ৰ ভুৱা সাংসদ নবখৰণীয়াৰ জাতিগত প্ৰমাণ পত্ৰক লৈ প্ৰশ্ন তুলি জনকলাল বসুমতাৰী নামৰ এজনে দ্বাৰস্থ হৈছিল ন্যায়ালয়ত পিছে প্ৰথম অৱস্থাত খাৰিজ হোৱা এই গোচৰৰ পৰৱৰ্তী প্ৰক্ৰিয়াত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ একজনীয়া বিচাৰপীঠৰ ৰায় ন্যায়ালয়ৰ মজিয়াত চলিছিল ডে টু ডে জাজমেণ্ট নিৰ্বাচনৰ বতৰত বৃহস্পতিবাৰে আদালতত ঘোষণা হোৱা এই ৰায়ৰ পিছত কুকৰাঝাৰৰ সাংসদ নবখৰণীয়াৰ তাৎক্ষণিক প্ৰতিক্ৰিয়া নিশ্চিন্ত থাকক আপোনালোকে আমাৰ প্ৰতি যিখিনি আস্থা ভৰসা বিশ্বাস ৰাখিছে সেইখিনি অটুত থাকক আমি যিকোনো বিপদ বা যিকোনো এনেকুৱা ধৰণৰ পৰিস্থিতিৰ কাৰণে যিবোৰৰ কাৰণে আমি ৰেডি আছোঁ আৰু আপোনালোকে আমাক যিখিনি ছাপৰ্ট বা যিখিনি সহায় সহযোগিতা কৰিছে তাৰ কাৰণে মই আটাই লৈ কৃতজ্ঞতা হওঁ ধন্যবাদ শুকুৰবাৰে কুকৰাঝাৰত সাংসদগৰাকীয়ে দাখিল কৰিব মনোনয়ন পত্ৰ এইবাৰো নবখৰণীয়াই মন মেলিছিল কুকৰাঝাৰত নিৰ্বাচন খেলাৰ অৱশ্যে বিশ এপ্ৰিলত নবখৰণীয়াৰ এই আবেদন স্কুটিনিত বাতিল হোৱাৰ আছে পূৰ্ণ সম্ভাৱনা হ'ব নেকি নবখৰণীয়াৰ বিকল্প সমষ্টিকেন্দ্ৰিক ৰাজনীতি কুকৰাঝাৰ এৰি আন সমষ্টিৰ পৰা নিৰ্বাচন খেলিব নবখৰণীয়াই মুঠতে কুকৰাঝাৰত অন্ত পৰিল দুবাৰকৈ বড়ো অবড়োৰ নামত ৰাজনীতি কৰি সাংসদ হোৱা সেইগৰাকী নেতাৰ নে এই বিতৰ্কৰ পাছতেই ৰাজ্যৰ ৰাজনীতিৰ পৰা সন্যাস ল'ব নবখৰণীয়া ৰূপে হীৰা শৰণীয়া গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট কুকৰাঝাৰত ডুবিল নবখৰণীয়াৰ ৰাজনৈতিক ভৱিষ্যত কুকৰাঝাৰত ফুল ষ্টপ নবখৰণীয়াৰ সাংসদ কেৰিয়াৰ আদালতৰ চূড়ান্ত ৰায়দানত স্থবিৰ নবখৰণীয়াৰ দিল্লী যাত্ৰা প্ৰচণ্ড মোদীৰ ঢৌক তছনছ কৰি দুবাৰকৈ পাঁচ নং কুকৰাঝাৰ লোকসভা সমষ্টি দখল কৰা এইগৰাকী সাংসদ নবখৰণীয়াৰ ৰাজনৈতিক কেৰিয়াৰত লাগিল ডাঙৰ দাগ বড়ো কছাৰী মূলৰ নহয় সাংসদ নবখৰণীয়া বিগত পাঁচ বছৰ ধৰি গুৱাহাটী উচ্চ ন্যায়ালয়ত চলি থকা এই গোচৰৰ শুনানিৰ হ'ল বৃহৎ ৰায়দান নবখৰণীয়াৰ অনুসূচিত জনজাতিৰ প্ৰমাণ পত্ৰ ভুৱা সাংসদ নবখৰণীয়াৰ জাতিগত প্ৰমাণ পত্ৰক লৈ প্ৰশ্ন তুলি জনকলাল বসুমতাৰী নামৰ এজনে দ্বাৰস্থ হৈছিল ন্যায়ালয়ত পিছে প্ৰথম অৱস্থাত খাৰিজ হোৱা এই গোচৰৰ পৰৱৰ্তী প্ৰক্ৰিয়াত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ একজনীয়া বিচাৰপীঠৰ ৰায় ন্যায়ালয়ৰ মজিয়াত চলিছিল ডে টু ডে জাজমেণ্ট নিৰ্বাচনৰ বতৰত বৃহস্পতিবাৰে আদালতত ঘোষণা হোৱা এই ৰায়ৰ পিছত কুকৰাঝাৰৰ সাংসদ নবখৰণীয়াৰ তাৎক্ষণিক প্ৰতিক্ৰিয়া নিশ্চিন্ত থাকক আপোনালোকে আমাৰ প্ৰতি যিখিনি আস্থা ভৰসা বিশ্বাস ৰাখিছে সেইখিনি অটুত থাকক আমি যিকোনো বিপদ বা যিকোনো এনেকুৱা ধৰণৰ পৰিস্থিতিৰ কাৰণে যিবোৰৰ কাৰণে আমি ৰেডি আছোঁ আৰু আপোনালোকে আমাক যিখিনি ছাপৰ্ট বা যিখিনি সহায় সহযোগিতা কৰিছে তাৰ কাৰণে মই আটাই লৈ কৃতজ্ঞতা হওঁ ধন্যবাদ শুকুৰবাৰে কুকৰাঝাৰত সাংসদগৰাকীয়ে দাখিল কৰিব মনোনয়ন পত্ৰ এইবাৰো নবখৰণীয়াই মন মেলিছিল কুকৰাঝাৰত নিৰ্বাচন খেলাৰ অৱশ্যে বিশ এপ্ৰিলত নবখৰণীয়াৰ এই আবেদন স্কুটিনিত বাতিল হোৱাৰ আছে পূৰ্ণ সম্ভাৱনা হ'ব নেকি নবখৰণীয়াৰ বিকল্প সমষ্টিকেন্দ্ৰিক ৰাজনীতি
এৰি আন সমষ্টিৰ পৰা নিৰ্বাচন খেলিব নবকৰণীয়াই। মুঠতে কুকুৰাঝাৰত অন্ত পৰিল দুবাৰকৈ বড়ো অবড়োৰ নামত ৰাজনীতি কৰি সাংসদ হোৱা সেইগৰাকী নেতাৰ নে এই বিতৰ্কৰ পাছতেই ৰাজ্যৰ ৰাজনীতিৰ পৰা সন্যাস ল'ব নবকৰণীয়া ৰূপে হীৰা শৰণীয়া। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।